নমস্কাৰ জনালোঁ সকলোকে আজিহেনো মোৰ হাজবেণ্ডে পাঠাৰ মাংস বনাব এয়া যা যোগাৰ কৰি ল'লোঁ কেৰাহীটো পাতি ললোঁ গৰম হোৱাৰ লগে লগে তেল অকণ দি ল'লোঁ তাত পাঁচফোৰণ দিলোঁ গৰম মছলা দি লুকান জলকীয়া দুটা দি ল'লোঁ তেজপাত দি ল'লোঁ পিঁয়াজো দি ল'লোঁ পিঁয়াজখিনি এতিয়া ভালদৰে ভাজি ল'ম পিঁয়াজখিনি এতিয়া ভালদৰে ভাজি ল'লোঁ আদা নহৰুৰ পেষ্ট দি ল'লোঁ এতিয়া আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে ভালকৈ ভাজি ল'ম তাত ধনিয়া গুড়ি দি ল'লোঁ জিৰা গুড়ি দি ল'লোঁ ইয়াতে এতিয়া সেইখিনি ভাজি লৈ কিনে মাংসখিনি দি ললোঁ মাংসখিনি ভালদৰে ভাজি ল'লোঁ ইয়াতে আলুও দি ল'লোঁ তাত আলু আলু দি ল'লোঁ হালধি পাউদাৰ দি ল'লোঁ ইয়াতে কাচ কালাৰৰ কাৰণে জলকীয়া গুড়ি দি ললোঁ ধুনীয়াকৈ ভালদৰে লাৰি লৈ এতিয়া অকণমান গৰম মছলা দি ল'লোঁ অকণমান দৈ দি ল'লোঁ দৈখিনি দি কিনে ভালদৰে ভাজি ল'ম তাত এতিয়া গৰম পানী দি ল'লোঁ গৰম পানীখিনি দি এতিয়া ভালদৰে উতল আহিবৰ পিছত মিট মছলা অকণমান দি ল'লোঁ এতিয়া মোৰ ভাতৰ কাঁহীৰে দি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু মোক কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব বাই